স্টুডেন্ট বাসাঙ্গিতা বৰপেটাৰ সংবাদ কৰ্মী জুলফিকৰ আলী আহমেদৰ মৃত্যু বিক্ষ ৰোগত আক্ৰান্ত সাংবাদিক জন কৰোনাটো আক্ৰান্ত হৈ মৃত্যু সংবাদ জুলফিকৰ আলী আহমেদৰ বিয়োগত বৰপেটাত খৰচা বৰপেটাৰ সংবাদ কৰ্মী জুলফিকৰ আলী আহমেদৰ মৃত্যু বিক্ষ ৰোগত আক্ৰান্ত সাংবাদিকজন কৰোনাত আক্ৰান্ত হৈছিল আত্মীয় তেওঁ আমিনগাঁওস্থিত জিএনআৰচিত ভৰ্তি কৰা হৈছিল কিন্তু কোভিড পৰীক্ষাৰ ফলাফল পজিটিভ হোৱাত তেওঁ কোভিডৰ চিকিৎসা প্ৰদান কৰে চিকিৎসকসকলক পৰিয়ালৰ লোকে তেওঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰাৰ বাবে লৈ যায় যদিও হাস্পতালত ভৰ্তিৰ পূৰ্বে তেওঁৰ মৃত্যু হয় সাংবাদিকগৰাকী বৰপেটা জিলা ডিজিটেল সাংবাদিক সন্থাৰ কাৰ্যালয় সম্পাদক আছিল সাংবাদিক জুলফিকৰ আলী আহমেদ বিয়োগত বৰপেটা শোকৰ ছাঁ পৰিছে